ব্লগৰ শেষত নিজৰ স্বাস্থ্যৰ খেহতীয়া অৱস্থাৰ কথা উল্লেখ কৰিলে বিগ বি অমিতাভ বচ্চনে। তেওঁৰ অজস্ৰ অনুৰাগীৰ বাবে চিন্তাৰ কাৰণ হৈ পৰে সেই লিখাটোৰ শেষৰ দুটা ফালি, য'ত অভিনয়ৰ পৰা অৱসৰ গ্ৰহণৰ ইংগিত দিয়ে মেগাষ্টাৰ অমিতাভ বচ্চনে। আশা কৰোঁ সোনকালে আকৌ মই ঘূৰি আহিম, যদি আহিব নোৱাৰোঁ তেন্তে ভালে থাকিব আপোনালোক। এইদৰে অভিনয় জগতলৈ ঘূৰি অহাৰ সম্পৰ্কত ইংগিতপূৰ্ণ মন্তব্য কৰিলে অভিনেতাগৰাকীয়ে। বয়সৰ জোখাৰে এই মুহূৰ্তত বলিউডৰ আটাইতকৈ বয়স্ক আৰু ব্যস্ত অভিনেতাগৰাকী হৈছে অমিতাভ বচ্চন। 80 বছৰ বয়সতো চিৰতৰুণ জনপ্ৰিয় অভিনেতাগৰাকী। এই বয়সতো আন আন তৰুণ প্ৰজন্মৰ নায়কৰ সৈতে আজিও সক্ৰিয় অমিতাভ বচ্চন। প্ৰতি বছৰে আজিও অমিতাভ বচ্চনে অভিনীত ছবিয়ে মুক্তি লাভ কৰি আহিছে। 2022 বৰ্ষতেই অমিতাভ বচ্চন অভিনীত বহুকেইখন ছবিয়ে মুক্তি লাভ কৰিছিল। ইয়াৰ ভিতৰত আছিল গুড বাই, ওচাই, ব্ৰহ্মাস্ত্ৰ আদিৰ দৰে ছবি। কেৱল অভিনয় নহয়, বৰ বিজ্ঞাপনটো সততে দেখিবলৈ পোৱা যায় বৰ্ষীয়ান অভিনেতাগৰাকীক। উল্লেখযোগ্য যে সম্প্ৰতি চিকিৎসকৰ পৰামৰ্শত বোম্বাইৰ নিজা বাসগৃহত জীৱন লৈছে বৰ্ষীয়ান অভিনেতাগৰাকীয়ে। প্ৰজেক্ট কে নামৰ ছবিখনৰ শ্বুটিঙৰ সময়ত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল বিগ বি অমিতাভ বচ্চন। একশ্যন দৃশ্যৰ শ্বুটিঙৰ সময়ত বুকুৰ কামিহাড় ভাঙিছিল 80ৰ ঊৰ্ধৰ অভিনেতাগৰাকী। পৰৱৰ্তী সময়ত বোম্বাইৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল জনপ্ৰিয় অভিনেতাগৰাকীক। সম্প্ৰতি চিকিৎসকৰ নিৰীক্ষণত আছে নিজ বিহব সকীয়তেই অমিতাভ বচ্চন। এবাৰ অমিতাগৰাকী পুনৰ অভিনয় জগতলৈ ঘূৰি অহাৰ ক্ষেত্ৰত সৃষ্টি হৈছে এক দুদুলমাৰ পৰিস্থিতি। গুৰুতৰভাৱে আঘাত পোৱাৰ পাছতেই অমিতাগৰাকীৰ পৰিয়ালৰ লোকে বিচৰা নাই তেওঁ অভিনয় জগতলৈ ঘূৰি অহাটো। ঠিক সেইদৰে অমিতাগৰাকী বিদেশৰ বহুকেইটা অনুষ্ঠানো ইতিমধ্যে বাতিল কৰা হৈছে। পূৰ্বেও ছবিৰ দৃশ্যগ্ৰহণৰ সময়ত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল অমিতাভ বচ্চন। অৱশ্যে বয়সৰ দৃষ্টিকোণেৰে এইবাৰ 80 বছৰীয়া অমিতাভৰ আঘাতক গুৰুত্ব সহকাৰে লৈছে তেওঁৰ পৰিয়ালৰ ব্যক্তিসকলে। যদি সেয়াই হয় তেন্তে প্ৰজেক্ট কে হ'ব বলিউডৰ জনপ্ৰিয় তথা সকলোৰে শ্ৰদ্ধাৰ অভিনেতা অমিতাভ বচ্চনৰ জীৱনৰ অন্তিমখন ছবি।